আকো ধুনিয়া ৰিল আপোনালোকৰ কাৰণে এই জুৰি সে খুব ধুনিয়া পদ্মিনী কটনৰ ব্লু কালৰ যেটো আমাৰ ডুমসুমত আছে আৰু এই ডুমসুমৰ ধুনিয়া জুৰা আপোনালোকে লব পাৰিব 5700 ৰুপিস ইফলেছে মেখেলাখন সৰি ব্লাউজ পিস আৰু মেখেলা ইয়াত আছে কিবা এটা কথা বেলা কথা এটা চিন্তা কৰি থাকিলে খপক এনেকৈ হৈছে 5700 ৰুপিসত এই ধুনিয়া জুৰা লব পাৰিব আৰু এনেকৈ কাপোৰটো ধুনিয়া আছে বাৰু 5700 ৰুপিসত লব পাৰিব আৰু এইটো হৈছে পিয়ৰনি অকণমান আপোনালোকক ডিস্কাউণ্টতে দিয়া হ'ব যদি ভাল পায় চিন্তা কৰি চাব পাৰে এনেকৈ পিন্ধিলে অলপ ট্ৰান্সপাৰেণ্ট নহয় বাৰু 4000 ৰুপিসত ৰেডি টু ৱেৰ থাকিব 4000 টকা ধুনীয়াকৈ ৰেডি টু ৱেৰ আপোনালোকে ল'ব পাৰিব যদি ভাল পাইছে আমাক যোগাযোগ কৰিব পাৰে আৰু এইযোৰ হৈছে ৰেশমি পাটৰ এইযোৰ যে বহুত ৰছী ওলাই আছে বাৰু কাটি দিম বাৰু বহুতে হেৰি কৰা আৰু এইযোৰ যে খুব ধুনীয়া ৰেশমি পাটৰ খুবেই ধুনীয়া যোৰা কামো দাঁত আছে পইচাও অলপমান দাঁতেই আৰু খুবেই ধুনীয়া এইযোৰ আছে খুব ধুনীয়া যোৰা ৰেশমি পাটৰ এই ধুনীয়া যোৰা ল'ব পাৰিব 10200 টকা লগতে ৰেডি টু ৱেৰ থাকিব 10200 টকা খুব ধুনীয়া চাওক এইখন হৈছে মেখেলাখন 10000 প্লাছ পিছটো কৈ 10000 লাগি আছিলে মেচিং কাপোৰ চুলে আৰম্ভ হৈ যায় এইফালে ব্লাউজ পিচ ধুনীয়াকৈ 10200 টকা আৰু এইফালে আছে ব্লাউজ পিয়ৰ ননী এইযোৰ ল'ব পাৰিব 4300 ৰুপিজ লগতে ৰেডি